সামৰণি পৰিল প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন অসমৰ পাঁচটা সমষ্টিত অন্ত পৰিল প্ৰথম পৰ্যায়ৰ ভোট প্ৰথম পৰ্যায়ত ভোটাধিকাৰ সাব্যস্ত বহু হাই প্ৰফাইল ৰাজনীতিকৰ একেদৰে নিজৰ সমৰ্থনত ভোট দিলে বহু কেগৰাকী প্ৰাৰ্থীয়ে এয়া ডিব্ৰুগড় লোকসভা সমষ্টিৰ ভোট গ্ৰহণৰ দৃশ্য ডিব্ৰুগড়ত কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে সাব্যস্ত কৰিলে ভোটাধিকাৰ পূব চৌকিডিঙিৰ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা সাহিত্য সভা ভৱনৰ ভোটকেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত সৰ্বানন্দ সোণোৱালৰ আনহাতে তিনিচুকীয়াৰ লাইপুলি মৰাণকাৰী গাঁৱৰ ভোটকেন্দ্ৰত ভোটদান অজাপৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে ভোট দিলে ডাইনিজান এলপি স্কুলৰ ভোটকেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰে জুৰহাটৰ দুই প্ৰাৰ্থী গৌৰৱ গগৈ আৰু তপন কুমাৰ গগৈয়ে জুৰহাটৰ দেৱীচৰণ বৰুৱা ছোৱালী হাইস্কুলৰ ভোটকেন্দ্ৰত ভোট দিলে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে ভোটদানৰ পূৰ্বে প্ৰয়াত মুখ্যমন্ত্ৰী তথা প্ৰীতি তৰুণ গগৈলৈ শ্ৰদ্ধা জনাই গৌৰৱ গগৈয়ে জুৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈও সাব্যস্ত কৰে ভোটাধিকাৰ পত্নীসহ নগাহাটৰ ৭০ নং ভোটকেন্দ্ৰত ভোটদান তপন গগৈৰ কাজিৰঙা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰজলিনা তিৰ্কীয়েও সাব্যস্ত কৰিলে ভোটদান গোলাঘাটৰ চৰিয়াঘাট প্ৰাথমিক বিদ্যালয়ত ভোটদান ৰজলিনা তিৰ্কীৰ অৱশ্যে ৰজলিনাৰ প্ৰতিদ্বন্দ্বী কাজিৰঙাৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই ভোট দিলে যোৰহাটত শোণিতপুৰ লোকসভা সমষ্টিৰ আপ প্ৰাৰ্থীৰ ঋষিৰাজ কণ্ডিন্যই সাব্যস্ত কৰিলে ভোটাধিকাৰ তেজপুৰৰ পুৰণি বান থিয়েটাৰ সভাগৃহত ভোটদান ঋষিৰাজ কণ্ডিন্যৰ মাতৃ আৰু পত্নীক লগত লৈ ভোট দিয়ে ঋষিৰাজ কণ্ডিন্যই পুৱাই ভোট দিলে শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই বিহালীৰ শিলাহৰণ প্ৰাথমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰত ভোট দিলে ৰঞ্জিত দত্তই কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰো ভোটাধিকাৰ সাব্যস্ত লখিমপুৰ লোকসভা সমষ্টিৰ দুই প্ৰাৰ্থী প্ৰদান বৰুৱা আৰু উদয় শংকৰ হাজৰিকাই দিলে ভোট ধেমাজিৰ ৰূপনাথ বৰ্মা হাইস্কুলৰ ভোটকেন্দ্ৰত ভোটদান বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ লখিমপুৰৰ বাণিজ্যিক উদ্যোগ কেন্দ্ৰত ভোট দিলে কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই ইতিমধ্যে পুৱাই ভোটাধিকাৰ সাব্যস্ত বিধায়ক প্ৰশান্ত ফুকনৰ ডিব্ৰুগড় খনিয়াগাঁও সোণালী সংঘ ভোটকেন্দ্ৰত ভোট দিয়ে ডিব্ৰুগড় সমষ্টিৰ বিধায়ক প্ৰশান্ত ফুকনে পুৱাই শাৰী পাতি ভোট দিলে খুমটাৰ বিধায়ক মৃণাল শইকীয়াই যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত মাহমৰা বিধায়ক তথা মন্ত্ৰী যুগন মোহনেও সাব্যস্ত কৰিলে ভোটাধিকাৰ মৰাণ কলেজৰ ২৫ নং ভোটকেন্দ্ৰত ভোটদান মন্ত্ৰী যুগেন মোহনৰ চাবুৱাত ভোটদান লাহোৱালৰ বিধায়ক বিনোদ হাজৰিকাৰ আমগুৰি ভূঞাহাট প্ৰাথমিক বিদ্যালয়ত ভোটদান বিধায়ক পদি হাজৰিকাৰ প্ৰয়াত অঞ্জন দত্তৰ পৰিয়ালেও সাব্যস্ত কৰে ভোটাধিকাৰ আমগুৰিৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰত ভোটদান প্ৰয়াত অঞ্জন দত্তৰ পৰিয়ালৰ দুই মেৰুত অঞ্জন দত্তৰ দুহিতা অংকিতা আৰু অৰ্পিতা ন বিজেপি অংকিতাৰ বিপৰীতে কংগ্ৰেছক মুকলি সমৰ্থন ভগ্নী অৰ্পিতাৰ ধুবুৰী সমষ্টিৰ পৰা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়ালেও কাজিৰঙা সমষ্টিত ভোটদান বদৰুদ্দিন আজমলৰ হুজাই বৰডংকি প্ৰাথমিক বিদ্যালয়ত ভোটদান বদৰুদ্দিন আজমলৰ গোগামুখ এম ই স্কুলৰ ভোটকেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত শিক্ষামন্ত্ৰী ৰণুজ পেগুৰ মাৰ্ঘেৰিটাৰ ১০৫ নং ভোটকেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ টিংখাঙৰ কেশৰগুৰিত ভোটদান মন্ত্ৰী বিমল বৰাৰ প্ৰথমবাৰৰ বাবে পদুমফুলৰ প্ৰতীকত ভোট মন্ত্ৰী কেশৱ মহন্তৰ বোকাখাটৰ ১২৯ নং জ্যোতিপুৰ প্ৰাথমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰত ভোট দিলে মন্ত্ৰী অতুল বৰাই আনহাতে ভোটাধিকাৰ সাব্যস্ত কৰে কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীয়ে দুলিয়াজানৰ টিপলিং ঘাট উচ্চ মাধ্যমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰত ভোট দিয়ে ৰামেশ্বৰ তেলীয়ে নাজিৰাত ভোটাধিকাৰ সাব্যস্ত বিধায়ক দেৱব্ৰত শইকীয়াৰ নাৰায়ণপুৰত ভোট দিলে এ পি চি চিৰ সভাপতি ভূপেন বৰাই শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত নাৰায়ণপুৰত দেউতলা মধ্য ইংৰাজী বিদ্যালয়ৰ ভোটকেন্দ্ৰত ভোটদান ভূপেন বৰাৰ মৰাণত ভোটদান কৰে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী পৱন সিংঘাটোৱাৰে পত্নীৰ সৈতে শাৰী পাতি ভোট প্ৰাক্তন মন্ত্ৰী পৱন সিংঘাটোৱাৰৰ নাহৰকটিয়াত ভোটদান বিধায়ক তৰণ গগৈৰ ইপিনে যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত ডিমৌত ভোট দিয়ে বিধায়ক সুশান্ত বৰগোহাঁয়ে ডিমৌ আদৰ্শ বিদ্যালয়ৰ ভোটকেন্দ্ৰত ভোটদান সুশান্ত বৰগোহাঁইৰ and বহুকেইগৰাকী বিধায়কে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত সাব্যস্ত কৰিলে ভোটাধিকাৰ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ